বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আমি ফিলচফিৰ ফাৰ্ষ্ট চেপ্টাৰ যোনটো ইউনিট ওৱান বৈদিক চিন্তা, ইয়াৰ গোটেইকেইটা আমি ভাগৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ মূল্যাংক, ইয়াৰ ওপৰত প্ৰশ্ন উত্তৰ বা মই ইয়াৰ ওপৰত মই PDF পঢ়ি দিছোঁ। PDFটো হয়তো নাযাব পাৰে আজি প্ৰথম, সেইবাবে তোমালোকে ধুনীয়াকৈ চাই। প্ৰথমতে ইয়াত চমু প্ৰশ্ন উত্তৰ দিয়া আছে, যিখিনি আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়, মানে 1 নম্বৰে 2 নম্বৰে প্ৰশ্ন উত্তৰ। কল কৰি কুৱেশ্যন আনচাৰকেইটা দিয়া আছে, তুমি ধুনীয়াকৈ দিয়া আছে। বিদাৰ অৰ্থে ডেছক্ৰিপশ্যনত মই PDF কৰিও দিছোঁ, তোমালোকে তাৰ পৰাও চাই ল'ব পাৰিবা। ভিডিঅ'টোতো ধুনীয়া কৰি দিয়া আছে, তোমালোকে ধুনীয়াকৈ চাব বুলি আশা ৰাখিলোঁ। গোটেইকেইটা পদ্যৰ ওপৰতে দিয়া আছে, যিবিলাক মই আটাইতকৈ দি থৈছোঁ। উপনিষদ কি, উপনিষদৰ বৈশিষ্ট্য, কি বেদৰ ভাগসমূহৰ বিষয়ে চমুকৈ লিখা। তাৰপিছত বেদৰ গোটেইখিনি কথা আমি ইয়াত দিছোঁ। তোমালোকে 5 নম্বৰে 6 নম্বৰ হিচাপে ইয়াত আহিব, পৰীক্ষাত হিচাপে পৰীক্ষাত আহিব, তোমালোকে চাই ল'ব বুলি আশা ৰাখিলোঁ। গতিকে আমি প্ৰশ্ন এটা চোৱা হৈছে ন, তেনেদৰে ব্ৰাহ্মণ কি, ব্ৰাহ্মণৰ ভাগসমূহৰ বিষয়ে তোমালোকে চাব লাগে। এনেকৈ নিন্দা, প্ৰশংসা, পুৰুকল্প, পৰকৃত, আখ্যান আদি সকলোবিলাক ভাগৰ কথা তোমালোকে চাব লাগিব এটা এটাকৈ। বিষয়ে আমি আলোচনা কৰিছোঁ ধুনীয়াকৈ ইয়াত ভিডিঅ'টোত উপস্থাপন কৰা হৈছে গোটেইখিনি বস্তু। তোমালোকে আটাইতকৈ ইম্পৰ্টেণ্ট হয় উপনিষদক কিয় বেদান্ত দৰ্শন বুলি কোৱা হয়, এইটো ইম্পৰ্টেণ্ট, আটাইতকৈ ইম্পৰ্টেণ্ট হয়, তোমালোকে চাই ল'বা। কিবা আৰু আগলৈকে মই এনেধৰণৰ ভিডিঅ' দিবলৈ চেষ্টা কৰি শিকিম।